এটো আমাৰ পাঠান সাব আইছো আনৰ ফল হয়তো তেজপুর এটা সা কান্টৰ একা কেন্দ্ৰ কৰা মুখিয়া এটা আকৰ দৰটো এটো আমাৰ চেক ইন হয় এটো এটো আমাৰ দালা চেক কৰি আছে মানে সিহৰটিক লৈ যাব নি দিয়ে জামেলা বহুত জামেলা হয় এটো আমাৰ এন্ট্রি হৈ আছে সিনৰ ফলত তেজপুর আনোৱাৰ ফল বলি কোৱা হয় এটো এটো হে পঠান পঠান আ গয়া